নমস্কার স্বাগতম জানাইছো নবজার লগে লগে মগিতা শ্রেলো হিছো লাইভ আর আর প্রথমটো খবর সাহিত্য সাজ্য অতুলানন্দ গোস্বামী আর নাই দেখা বহন ঘটিছে অতুলানন্দ গোস্বামী আজি পতি নিখা 4:40 মিনিটত তেও জিএমসিএইচ আত আজি কিছু দিন ধৰি চিকিৎসাধীন অৱস্থাত আছিল তেও যথেষ্ট স্বাস্থ্যৰ অবনতি ঘটিছিল আৰু আজি পতি নিখা 4:40 মিনিটত অবহেখ জটিলভাৱে ৰোগত আক্ৰান্ত হৈ থকা সাহিত্য সাজ্য অতুলানন্দ গোস্বামীয়ে শেষ নিশ্বাস ত্যাগ কৰে 89 বছৰ বয়সত তেও শেষ নিশ্বাস ত্যাগ কৰে নামকৰীয়া স্ৰষ্টা আছিল বিশিষ্ট সাহিত্যিক গৰাকী সেনেহজৰীৰ গাঁঠিৰ বাবে তেওঁ লাভ কৰিছিল 2006 চনত সাহিত্য একাডেমী বঁটা সেয়া 2006 চনত তেওঁ সাহিত্য একাডেমী বঁটাৰে সন্মানিত হৈছিল আৰু তাৰপিছত 2013 চনত তেওঁ লাভ কৰিছিল অসম উপত্যকা বঁটা বিগত 10টা দিনমানেই তেওঁ জিএমচিএইচত চিকিৎসাধীন হৈ আছিল আৰু 1935 চনত জন্ম বিশিষ্ট কথাশিল্পী গৰাকীৰ এসময়ত তেওঁ যি দূৰদৰ্শনত দূৰদৰ্শন কেন্দ্ৰৰ যোগেদি প্ৰচাৰ হোৱা অতি এখন জনপ্ৰিয় ধাৰাবাহিক নামঘৰীয়া সেই নামঘৰীয়া তেখেতৰে বহুত জনপ্ৰিয় উপন্যাস নামঘৰীয়াৰ সেয়া দূৰদৰ্শনত এক নাট্যৰূপে চিৰিয়েলৰূপে দৰ্শকে উপভোগ কৰিছিল সেই নামঘৰীয়াৰ স্ৰষ্টাই আজি শেষ নিশ্বাস ত্যাগ কৰিছে তেওঁৰ বাসগৃহত অগণন গুণমুগ্ধৰ ভিৰ হ'বলৈ পোৱাৰে পৰা আৰম্ভ হৈছে ইতিমধ্যে নশ্বৰ দেহ লৈ যোৱা হৈছে জিএমচিএইচৰ পৰা আৰু 1989 চনত প্ৰকাশ পাইছিল এখন জনপ্ৰিয় গ্ৰন্থ অতুলানন্দ গোস্বামী অসমীয়া সাহিত্য জগতৰ এগৰাকী বলিষ্ঠ গল্পকাৰ উপন্যাসিক আৰু বিশিষ্ট অনুবাদক হামদৈপুলৰ জোন সেনেহজৰীৰ গাঁঠি ৰাজপথ ইত্যাদি ইত্যাদি গ্ৰন্থৰে তেওঁ অসমীয়াৰ সাহিত্যৰ ভঁৰাল চহকী কৰিছে 2006 চনত সাহিত্য একাডেমীৰে বিভূষিত আৰু তাৰপিছত 2013 চনত তেওঁ অসম উপত্যকা বঁটা লাভ কৰিছিল আৰু মহানগৰীৰ জুৰদৰ হাতীগড় চাৰিআলিৰ যিখন ঘৰ সেই ঘৰখনত উপস্থিত আছে আমাৰ সতীৰ্থ সাংবাদিক জ্যেষ্ঠ সাংবাদিক ঋত্বিক কৌশিক আমি ঋত্বিকৰ ওচৰত সংযুক্ত অসম ঋতিকৰ ওচৰলৈ যাম কিন্তু তাৰ পূৰ্বে পুনৰবাৰ জনাম যে বিগত কিছু সময়ৰ পৰা আচলতে তেওঁ ৰাজহুৱা জীৱনৰ পৰা এক প্ৰকাৰ ক'বলৈ গ'লে আঁতৰিয়ে আছিল বয়সো যথেষ্ট হৈ আহিছিল আৰু তেখেতৰ যি বেমাৰ আজাৰো শেহতীয়াকৈ যথেষ্ট জটিল ৰূপ ধাৰণ কৰিছিল এই মুহূৰ্তত তেওঁৰ হাতীগড় চাৰিআলিস্থিত সেই বাসগৃহলৈ লৈ যাম আপোনালোকক সংযুক্ত হৈছোঁ জ্যেষ্ঠ সাংবাদিক ঋত্বিক কৌশিকৰ সৈতে ঋত্বিক নশ্বৰ দেহ লৈ অনাৰ লগে লগে নিশ্চয়কৈ অগণন তেওঁৰ গুণমুগ্ধৰো ভিৰ বাঢ়িছে এতিয়া কেতিয়াকৈ শেষকৃত সম্পন্ন কৰা হ'ব হাঁ গীতাশ্ৰী বৰ্তমান মই বাসগৃহত উপস্থিত আছোঁ আৰু মই পৰিৱেশটো দেখাবলৈ আপোনাক চেষ্টা কৰিম ইয়াত পৰিয়ালৰ লোক তেওঁ আছে আৰু তেওঁ নশ্বৰ ৰখা হৈছে দিনৰ প্ৰায় 12 বজাত তেওঁৰ অন্ত্যেষ্টিক্ৰিয়া কৰাৰ কাৰণে নৱগ্ৰহলৈ লৈ যোৱা হ'ব বিগত সোমবাৰৰ পৰা তেওঁ অসুস্থ আছিল আৰু অসুস্থ হৈ তেওঁক জিএমচিএইচত ভৰ্তি কৰোৱা হৈছিল আৰু তাতেই তেওঁৰ যি আজি পুৱা প্ৰায় 4:44 তেওঁক দেহাৱসান ঘটে আৰু এই ক্ষেত্ৰত তেওঁলোকৰ পৰিয়ালৰ সৈতে কিছু সময় আগতে মই কথা পাতোঁতে তেওঁলোকে জনাইছে যে যি চিকিৎসালয়ৰ ফালৰ পৰা কোৱা হৈছে চিকিৎসকৰ ফালৰ পৰা কৈছে কজ অফ ডেথ হ'ল ছেপছিছ হৈ তেওঁ দেহাৱসান ঘটে আৰু পৰিয়ালৰ লোক ইয়াত উপস্থিত আছে আৰু তেওঁলোকৰ লগত আমি কথা পাতিবলৈ চেষ্টা কৰিম কেনেধৰণে গোটেই তেওঁলোকে ইয়াত বিষয়টো কৰিব ইয়াত অঁ ডিমেনচিয়াটো তেওঁৰ আজি 6-7 বছৰ আগৰ পৰাই আছে মানে মা ঢুকোৱাৰ পিছৰ পৰাই ডিমেনচিয়া আছে হয় তাৰমানে জ্বৰ হৈ আছিলে দেউতাৰ জ্বৰ হওঁতে আমি এনেকুৱা পেৰাচিটামল দিলে দেউতাৰ জ্বৰটো কমি যায় তাৰপিছত তেনেকৈ আছিলে তাৰপিছত এদিন জ্বৰটো কমা নাছিলে তেতিয়া আমি জিএমচিত ভৰ্তি কৰাবলৈ ডিচিশ্যনটো ল'লোঁ যোৱা সোমবাৰে আবেলি আমি ভৰ্তি কৰাইছোঁ তাতে ইমাৰ্জেঞ্চিত গোটেই ডক্টৰখিনি আহি চালে চাই পেলাই ক'লে যে নাই ICUত ভৰ্তি কৰাব লাগিব কেবিনত নহয় আৰু হেৰি মোষ্ট প্ৰবলি ছেপছিছ হৈছে বুলি ক'লে তাৰপিছত তেতিয়াৰ পৰা ট্ৰিটমেণ্ট আৰম্ভ হৈ গৈছিলে তাৰ মাজতে মানে দেউতাই ভালো পাইছিলে পৰহিটো হুইলচেয়াৰতো দেউতাই বহিছিলে মানে মানে জিএমচিএইচকো মই তাৰে ডক্টৰখিনিকো ধন্যবাদ দিব খোজোঁ কাৰণ তেওঁলোকে বহুত কেয়াৰ লৈছে দেউতাক খুবেই ভালকৈ কেয়াৰ লৈছে আৰু আমাৰ প্ৰিন্সিপাল ছুপাৰিণ্টেণ্ডেণ্ট চবেই দেউতাৰ খবৰ লৈছে বা কেশৱ মহন্ত ছাৰ আহিছে জয়ন্ত মল্ল ছাৰ আহিছে চবেই দেউতাক চাই গৈছেহি তাৰপিছত মানে দেউতাৰ যোৱাকালিৰ পৰা চেঞ্চৰিয়ামটো একদম নাই ৰাতিপুৱা কাপোৰ চেঞ্জ কৰাৰ পিছৰ পৰা দেউতা যি শুলে আৰু তাৰপিছত চকু নেমেলিলে তাৰপিছত যিমান ডক্টৰে ট্ৰাই কৰিলে কিন্তু নাই দেউতাৰ মানে লাষ্টত ভেণ্টিলেটৰত
দিব লাগা হল আৰু আৰু আজি ৰাতিপুৱাটো গলেই আৰু তেওঁ বিগত সোমবাৰৰ পৰা তেওঁ অসুস্থ হৈছিল আৰু সোমবাৰে তেওঁক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছিল জি এম চি এইচত আৰু তাৰ পিছতে তেওঁ স্বাস্থ্য উন্নত নহ'ল আৰু আজি পুৱাৰ ভাগত তেওঁক প্ৰায় 4:44 তেওঁক চিকিৎসকৰ ফালৰ পৰা ঘোষণা কৰিলে মৃত বুলি আমি খুড়াওঁতে ভাবিছোঁ আৰু দাদা ভাইটি আছে মানে 12:00 নিম বুলি ভাবিছোঁ 12:00 বজাত নিম 12:30-12:00 বজাত নৱগ্ৰহতে কৰিম সেইখিনিয়ে তাৰপিছত চাওঁ কেনেকৈ কিখিনি বাৰু ইয়াতে গোটেইখিনি হ'ব গুৱাহাটীতে কৰিম বাইদেউ আহি আছে আজি দিনত 12:00 বজাত নৱগ্ৰহ শ্মশানলৈ লৈ যোৱা হ'ব তেওঁৰ নশ্বৰ দেহ আৰু তাৰপিছতে তেওঁ অন্ত্যেষ্টিক্ৰিয়া সম্পন্ন কৰা হ'ব গীতাশ্ৰী নিশ্চয়কৈ 12:00 বজাত তেখেতৰ নশ্বৰ দেহ লৈ যোৱা হ'ব বুলি আমি যিহেতু গম পাইছোঁ আপোনাৰ জৰিয়তে ঋত্বিক আজি বিগত কিছুদিন ধৰি তেওঁ জি এম চি এইচত চিকিৎসাধীন হৈ আছিল ডিমেনচিয়া আছিল তেওঁৰ বুলি তেওঁৰ আত্মীয়ে কৈছে ইতিমধ্যে সম্ভৱতঃ ছোৱালী সেয়া বা জীয়ৰী সেয়া তেওঁ প্ৰায় যিধৰণে তেওঁৰ সাহিত্য চৰ্চা বা যিধৰণে তেওঁ সাহিত্যৰ ভঁৰাল চহকী কৰিছে অসমীয়া সাহিত্যৰ ভঁৰাল চহকী কৰা নামঘৰীয়াৰ স্ৰষ্টাগৰাকী বিগত প্ৰায় বহুদিন ধৰি আচলতে তেওঁ গ্ৰন্থ উন্মোচনেই হওক বা ৰাজহুৱা মেলে মিটিঙেই হওক প্ৰায় তেওঁ এক প্ৰকাৰ আঁতৰি থকা বুলিয়ে ক'ব লাগিব বিগত বহু বছৰ ধৰি তেওঁক তেনেকৈ ৰাজহুৱা বা সমাজ জীৱনত তেওঁক দেখা যোৱা নাছিল চাওক বিগত সময়ছোৱা যিহেতু তেওঁ বিভিন্ন সময়ত তেওঁ অসুস্থ হৈছিল আৰু তাৰপিছত তেওঁ ৰাজহুৱা সভা সমিতিত তেওঁ অহা নাছিল আৰু ইতিমধ্যে তেওঁলোকৰ ফালৰ পৰা ইয়াত বিভিন্ন দুঃখিত আৰু এইটো লৈ কাৰণ তেখেতে আমাক এনেকৈ এৰি থৈ গৈছে যদিও বয়স হৈছে তেখেতৰ তথাপিও চব কথা মানে মানি ল'বলৈ অলপ মৃত্যুৰ কথাটো মানি লোৱাটো অলপ কঠিন বিশেষকৈ আমি মানে ঘৰৰে মানুহ যেতিয়া মই এনেই ভতি যাব আৰু তেখেতৰ এনেই তেখেত ভালেই আছিলে কিন্তু অকণমান জ্বৰ হোৱাৰ কাৰণে গুৱাহাটী মেডিকেল এখনত মানে এডমিট হৈ এসপ্তাহমান অকণমান গাটো মানে ভাল বেয়াৰ মাজেৰে চলি আছিলে কালি হঠাৎ অকণমান বেয়া হৈছিলে তাৰমানে বেয়া হোৱাত মানে আমি সেয়া আৰু ডক্টৰেও অকণমান আশাটো এৰি দিছিলে আৰু আজি ৰাতিপুৱা মানে তেখেতে অলপ পাহৰিছিলে কথা এটা কথাকে দুবাৰ সুধিছে বা তিনিবাৰো সুধিছে বা কেতিয়াবা মানুহক চিনি পাবৰ সময়তো অকণ সময় লাগিছে সেই তাৰ বাহিৰে বৰ বিশেষ অসুখ বুলি মই নাভাবোঁ কাৰণ মই মাজে মাজে আহি থাকোঁ গতিকে তেনেকুৱা দেখা নাছিলোঁ কিন্তু হয় চাওক ইয়াত তেওঁৰ যি আপুনি উল্লেখ কৰিছে আছে আমাৰ ইয়াত জ্যেষ্ঠ তেওঁ সঁচা অৰ্থত সাহিত্যিক আছিলে তেখেত তেখেত সাহিত্যৰ লগত ওতঃপ্ৰোতভাৱে জড়িত আছিলে তেখেতৰ অসমৰ মানুহে তেখেতক নজনা মানুহ নাই নামঘৰীয়াই তেখেতৰ চিনাকি হয়নে সেইকাৰণে আৰু তেখেতৰ বহুত কিতাপ তেওঁ লিখিছিল আমাৰ লগত সম্পৰ্ক এটা ঘৰুৱা সম্পৰ্ক আছে মই হিৰুদাৰ ভাই হিৰুদাৰ লগত তেওঁৰ এটা সম্পৰ্ক আছিলে সেই সময়ত আমাৰ ঘৰুৱা সম্পৰ্ক আছিলে এইকেইটা মই আজি বৰ দুখ পাইছোঁ আৰু অসমৰ কাৰণে এইটো অপূৰণীয় ক্ষতি সাহিত্যিক লাহে লাহে কমি আহিছে আমাৰ প্ৰকৃত অৰ্থত সাহিত্যিক বহুত আছে প্ৰকৃতাৰ্থত সাহিত্যিক কমি আহিছে এই ধৰণৰ সাহিত্যিক সেইকাৰণে এইটো বৰ দুখৰ কথা নিশ্চিতভাৱে অসমৰ কাৰণে বা ৰাজ্যৰ কাৰণে এটা অপূৰণীয় ক্ষতি কাৰণ এনেধৰণৰ যিসকল আছে সাহিত্যিক তেওঁলোক লাহে লাহে আমাৰ মাজৰ পৰা নাইকিয়া হৈছে আৰু বৰ্তমান সময়ত আৰু এজন সাহিত্যিক আমাৰ মাজৰ পৰা আজিৰ দিনটোত নাইকিয়া হ'ল গীতাশ্ৰী নিশ্চয়কৈ আমাক পৰিৱেশ আপুনি দেখুৱাইছে সম্ভৱতঃ যদি তাত দেখিছোঁ আমি পৰিয়ালৰ লোকে আহি ভিৰ কৰিছেহি বা বিভিন্নজনে আহি তেওঁলোকে এতিয়া শোকসন্তপ্ত পৰিয়ালক দুআষাৰ হয়তো মাত দিছেহি যদি পাৰে সম্ভৱতঃ আপুনি তাত তেওঁৰ গুণমুগ্ধসকল তেওঁলোকে কি ধৰণে আচলতে স্মৰণ কৰিবলৈ বিচাৰিব আজি বিশিষ্ট সাহিত্যিকগৰাকীক সেইখিনি কথা আপুনি সুধিব নিশ্চয়কৈ আৰু তাৰ পূৰ্বে আমি দৃশ্য আপোনালোকক দেখুৱাইছোঁ জ্যেষ্ঠ সাংবাদিক ঋত্বিক কৌশিক আছে তেওঁৰ হাতীগড় বাসগৃহত হাতীগড় চাৰিআলিস্থিত বাসগৃহত আৰু পুনৰ জনাম যে 2006 চনত তেওঁ সাহিত্য একাডেমী বঁটা লাভ কৰিছিল এটা সুদীৰ্ঘ কাল তেওঁ সাহিত্য চৰ্চাৰ বাবে সমাজতে অসমৰ কাৰণে প্ৰয়োজন মানে আদৰৰ বস্তু আৰু আৰু আগলৈ পাম কি নাপাম সেইটো নাজানো কিন্তু যিখিনি পাইছোঁ সেইখিনি আমি আৰু আদৰ কৰি ৰাখিব লাগে সেইটো কথা আৰু মোৰ ফালৰ পৰা
কম আমি মানে সবরে এটা এনেকুৱা এটা হৈছে মোৰ ওপৰ সাতখন দাদাৰ যোৱাৰ পৰা গুচি গৈছে গোটেই অসমখনেই জানে দাদাৰ সৃষ্টিৰাজি সুন্দৰ সৃষ্টিৰাজি তেখেতে সেই এৱাৰ্ডো পাইছে সাহিত্য একাডেমী আৰু বহুত মানে দাদাৰ পুৰস্কাৰ পাইছে বহুত অনুষ্ঠান প্ৰতিষ্ঠানৰ লগত তেখেত জড়িত তেখেতে সমাজৰ কাৰণে বহুতখিনি কৰি থৈ গৈছে সকলোৱে জানে কিন্তু মানে কি আৰু আমাৰ কাৰণে অপূৰণীয় ক্ষতি আৰু আমি বৰজনা হিচাপে পাইছোঁ যদি নিজৰ দাদাতকৈও বেছি সকলোকে খুব মৰম কৰিছিলে কাকো দাবি ধমকি এটা দি নাপাইছিলে দাদাই মানে এনেকুৱা মৰমীয়াল আছিলে এতিয়া সমাজৰ কাৰণে অপূৰণীয় ক্ষতি কিন্তু তেখেতৰ সৃষ্টিৰাজি আমি ভালকৈ সংৰক্ষণ কৰিব লাগিব সাহিত্যিকসকলে সকলোখিনি বস্তু মানে পাঠ্যসভাৰ পৰাও যে তেখেতে সেইখিনি সংৰক্ষণ কৰে পিছৰ জেনেৰেশ্যনৰ কাৰণে জৰুৰী এইটো কথা তাকে আৰুনো কি ক'ম এই সময়ত আচলতে আমাৰ দুখত মানে মুখৰ পৰা কথা নোলায় কি ক'ম কি নক'ম এনেকুৱা এটা অৱস্থা সেয়া আৰু সেইকাৰণে মানে কি ক'ম ক'ব পৰা যি কৈছোঁ বোলে শুদ্ধ নাজানো আৰু কিন্তু বহুত দুখ লাগিছে আমাক আৰু দাদাৰ বাইদেউ ঢুকোৱাৰ পৰাহে আচলতে দাদা এনেকুৱা হৈছে ডিমেনচিয়াও লাহে লাহে আমাৰ ডিপ্ৰেশ্যন হ'ল তাৰপিছৰ পৰা লিখা মেলা বাদ দিলে এতিয়া লাইব্ৰেৰীটোলৈ গ'লে আমাৰ দুখ লাগে কিতাপ দম দম কিতাপ আলমাৰিত ভৰ্তি হৈ আছে দাদাৰ কি কৰিব আৰু যাৰ যেতিয়া ভগৱানে যাক যেতিয়া দিছে তেতিয়া এতিয়া আমি আত্মাৰ সদগতি কামনা কৰিছোঁ য'তে থাকে ভালে থওক বাইদেউৰ লগত একেলগে থওক ওপৰতে সেয়ে আমাৰ কামনা আৰু কি কৰিম সাহিত্যিক পৰিয়ালৰ লোকে এই ধৰণে আচলতে এক প্ৰকাৰ মৃত্যু মৃত্যু সহজভাৱে কোনেও ল'ব নোৱাৰে আৰু পৰিয়ালৰ লোক এই মুহূৰ্তত শোকসন্তপ্ত এই পৰিয়াল তেওঁলোক শোকসাগৰত আছে অতুলানন্দ গোস্বামীৰ দেহাৱসানে এটা বৃহৎ ক্ষতি অসমৰ সাহিত্য জগতৰ বাবে কিন্তু তেওঁ যিধৰণে তেওঁ কৈছে যে সংৰক্ষণৰ আত্মীয় তেখেত যিগৰাকীয়ে এই মুহূৰ্তত ভাষ্য আগবঢ়ালে তেখেতে এটাই কথা কৈছে যে যিখিনি সংৰক্ষণ বা যিখিনি তেওঁৰ সৃষ্টি সেয়া সঠিকভাৱে সংৰক্ষণ হোৱাটো পৰিয়ালৰ লোকে বিচাৰে আমি পুনৰবাৰ জনাম দৰ্শকক যে প্ৰায় 12 বজাত নচৰ দেহ লৈ যোৱা হ'ব আৰু নৱগ্ৰহ শ্মশানত শেষকৃত্য সম্পন্ন কৰা হ'ব বিদায় ল'ম আপোনাৰ প্ৰায় মুহূৰ্তত ঋত্বিক ধন্যবাদ আৰু ইফালে প্ৰাক্তন মন্ত্ৰী প্ৰাক্তন কংগ্ৰেছী মন্ত্ৰী অৰ্ধেন্দু কুমাৰ দেৰো দেহাৱসান জি এম চি এইচত তেওঁ নিশা 1:30 বজাত শেষ নিশ্বাস ত্যাগ কৰিলে দীৰ্ঘদিন ধৰি কৰ্কট ৰোগত আক্ৰান্ত হৈ আছিল অৰ্ধেন্দু কুমাৰ দে আৰু বিগত প্ৰায় ভালেকেইটা দিন তেওঁ জি এম চি এইচতে চিকিৎসাধীন হৈ আছিল 84 বছৰ বয়সত শেষ নিশ্বাস ত্যাগ কৰিছে অৰ্ধেন্দু কুমাৰ দে 1991 চনৰ পৰা 2021 চনলৈকে তেওঁ কংগ্ৰেছ দলৰ নেতা হৈ আছিল 2021ত তেওঁ শেহতীয়াকৈ একেবাৰে তেওঁ ভাৰতীয় জনতা পাৰ্টীত যোগদান কৰিছিল কংগ্ৰেছৰ প্ৰাক্তন কেইবাবাৰৰো বিধায়ক প্ৰাক্তন মন্ত্ৰী অৰ্ধেন্দু দেৰ দেহাৱসান তেওঁ কৰ্কট ৰোগত আক্ৰান্ত হৈ আছিল 1991 চনৰ পৰা 2006 চনলৈকে হোজাইৰ বিধায়ক আছিল আৰু 2011 চনৰ পৰা 2016 চনলৈকে তেওঁ বিধায়ক আছিল তৰুণ গগৈ চৰকাৰৰ কাৰ্যকালত মন্ত্ৰী হিচাপে দায়িত্বভাৰ চম্ভালিছিল অৰ্ধেন্দু কুমাৰ দে 2021 চনত অৰ্ধেন্দু দে বিজেপিত যোগদান কৰিছিল আৰু অৰ্ধেন্দু কুমাৰ দেৰ যি নচৰ দে সেয়া এই মুহূৰ্তত আমি যিখিনি শেহতীয়া খবৰ জনাম দৰ্শকক জি এম চি এইচত আছে আৰু কিছু সময় পিছত তেওঁৰ নচৰ দে লৈ যোৱা হ'ব নিজ ঘৰলৈ ফোনযোগে সংযুক্ত হৈছোঁ আমাৰ হোজাইৰ পৰা আমাৰ সাংবাদিক প্ৰণৱ শৰ্মাৰ সৈতে প্ৰণৱ কিমান বজাত তেওঁ নচৰ দে পাবগৈ হোজাই শ্ৰী আমি পোৱাৰ পৰা অৰ্ধেন্দু কুমাৰ দেৰ খবৰ আমি আমাৰ দৰ্শকসকলক দি আহিছো যে মাজ নিশা তেওঁ জি এম চি এইচত দেহাৱসান ঘটিছে আৰু কৰ্কট ৰোগত আক্ৰান্ত হয় ইতিমধ্যে অৰ্ধেন্দু কুমাৰ দে দেহাৱসান হৈছে আৰু এই মুহূৰ্তত যিহেতু আমি তেখেতৰ বাসগৃহত আছো আৰু বাসগৃহত ইতিমধ্যে অৰ্ধেন্দু কুমাৰ দে অশেষ গুণমুক্ত ইতিমধ্যে ভিৰ কৰিছে আৰু পৰিয়ালৰ সৈতে যেতিয়া আমি কথা পাতিছো পৰিয়ালৰ লোকসকলে আমাক জানিবলৈ দিছে যে 10:30 মিনিটত আহি তেওঁ নশ্ব দে ইতিমধ্যে তেওঁ ঘৰত আহি উপস্থিত হ'ব আৰু তাৰ পিছতে ইয়াত হিন্দু সম্প্ৰদায়ৰ ৰীতি নিয়মেৰে সকলো কাম শেষ কৰাৰ পিছত এক শোভাযাত্ৰা পূজাত উলিওৱা হ'ব আৰু প্ৰথমতে অৰ্ধেন্দু কুমাৰ দে নশ্বৰ দে ৰবীন্দ্ৰনাথ টেগৰ বিশ্ববিদ্যালয়লৈ লৈ যোৱা হ'ব তাৰপিছত ষ্টেডিয়াম মাৰ্কেটত লৈ যোৱা হ'ব তাৰপিছত পুনৰ উভতি আহি পুৰণি বজাৰ যি নেতাজী কৰ্ণাৰ আছে নেতাজী কৰ্ণাৰৰ পৰাই আধা ঘণ্টাৰ সময় তাত ৰখা হ'ব যাতে তেওঁ গুণমুগ্ধসকলে তেওঁ শেষবাৰৰ কাৰণে শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিব পাৰে আৰু তাৰপিছতে
শান্তিবন যি শ্মশান আছে সেই শ্মশানতে তেওঁক কৃত্য সম্পন্ন কৰা হ'ব। আমি আমাৰ দৰ্শকসকলৰ এটাই কথা আমি এই মুহূৰ্তত জানিবলৈ জনাবলৈ সক্ষম হ'ম যে 10:30 আহি উপস্থিত হ'ব অধেন্দ্ৰ কুমাৰ নস্তৰ দেহ তেওঁৰ বাসগৃহত, আৰু এই মুহূৰ্তত অক্ষয় গুণমুগ্ধই তেওঁৰ ঘৰত ভিৰ কৰা দেখা গৈছে। আৰু যিহেতু অধেন্দ্ৰ কুমাৰ দেহ বৰ্ষীয়ান ৰাজনীতিবিদ আছিল আৰু অসংখ্য যিসকল লোক গুণমুগ্ধ ইতিমধ্যে তেওঁৰ ঘৰত উপস্থিত হৈছে, তেওঁলোকে নিজৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে যে অপূৰণীয় ক্ষতি অধেন্দ্ৰ কুমাৰ দেহৰ মৃত্যুত, আৰু 5 বাৰকৈ বিধায়ক হৈছিলে তেওঁ, 3 বাৰকৈ মন্ত্ৰীৰ আসন অলংকৃত কৰিবলৈ সক্ষম হৈছিলে অধেন্দ্ৰ কুমাৰ দেহ। আৰু যিহেতু আমি তেওঁৰ বাসগৃহত আছো আৰু হয়তো 11:30 আহি উপস্থিত হোৱাৰ লগে লগে আমি সেই দৃশ্য আমি আমাৰ দৰ্শকসকলক দেখুৱাবলৈ সক্ষম হ'ম। নিশ্চয়কৈ নিশ্চয় ধন্যবাদ জ্ঞাপন কৰিছো প্ৰণৱ। অধেন্দ্ৰ কুমাৰ দেহ আৰু নাই অধেন্দ্ৰ কুমাৰ দেহ, তেওঁ তৰুণ গগৈৰ মন্ত্ৰীসভাত তেওঁ মন্ত্ৰী পদত আছিল আৰু তেওঁ 1991 প্ৰথমবাৰলৈ তেওঁ বিধানসভালৈ নিৰ্বাচিত হৈ আছিল। 2006 তেওঁ হোজাইৰ বিধায়কৰ দায়িত্বত আছিল। একেলেথাৰি কেইবাটাও কাৰ্যকাল তেওঁ হোজাইৰ পৰা নিৰ্বাচিত হৈ আহিছিল, অগণন গুণমুগ্ধ। আৰু একেবাৰে শেহতীয়াকৈ 2021 তেওঁ ভাৰতীয় জনতা পাৰ্টীত যোগদান কৰিছিল। আৰু কৰ্কট ৰোগত আক্ৰান্ত হৈ থকা অধেন্দ্ৰ কুমাৰ দেহ বিগত কিছুদিন ধৰি GMCHত আক্ৰান্ত হৈ তেওঁ GMCHত তেওঁ চিকিৎসাধীন হৈ আছিল। আৰু অৱশেষত আজি নিশা 1:30 সেই দুঃখবৰটো আহিল, তেওঁৰ শেষ নিশ্বাস ত্যাগ কৰিলে অধেন্দ্ৰ কুমাৰ দেহ। আৰু ঘৰৰ তেওঁৰ যি হোজাৰ বাসগৃহ এটা শোকাকুল পৰিৱেশ, প্ৰায় 10:30 তেওঁৰ নচৰ দেহ হোজাৰ সেই বাসগৃহলৈ লৈ যোৱা হ'ব। তাৰপিছত এটা সমদল উলিওৱা হ'ব আৰু সমদল বিভিন্ন ঠাইত তেওঁৰ নচৰ দেহ ৰখোৱা হ'ব, বিভিন্নজনে শেষ শ্ৰদ্ধা জ্ঞাপন কৰিব। কিন্তু হোজাৰ এগৰাকী জনপ্ৰিয় নেতা বুলি ক'লেই নহ'ব, তেওঁ বিভিন্ন তেওঁৰ গুণমুগ্ধ আছে আৰু সুদীৰ্ঘকাল তেওঁ ৰাজনীতিৰ সৈতে জড়িত, মন্ত্ৰী তেওঁ 3 বাৰৰ। আৰু তেনে পৰিপ্ৰেক্ষিতত তেওঁৰ যি দীঘলীয়া ৰাজনৈতিক পৰিক্ৰমা, বিভিন্নজন গুণমুগ্ধ, বিভিন্নজন তেওঁৰ সমষ্টিবাসীৰ লোকে তেওঁক আহি শেষ শ্ৰদ্ধা নিবেদন কৰিব আৰু তাৰপিছত তেওঁৰ যি অন্ত্যেষ্টিক্ৰিয়া সেয়া হোজাই এতিয়া সম্পন্ন কৰা হ'ব। পৰৱৰ্তী খবৰ স্কুল বাছ আৰু GPS CCTV। স্কুল বাছৰ বিৰুদ্ধে পুনৰ কঠোৰ হৈ পৰিছে পৰিবহণ বিভাগ। স্কুল বাছক বিভিন্ন সময় যিধৰণে আচলতে আন আন বাহন চিটি বাছৰ সৈতে যিধৰণে পৰিবহণ বিভাগ কঠোৰ হৈ পৰা দেখা গৈছে, স্কুল বাছৰ ওপৰতো এতিয়া পৰিবহণ বিভাগৰ কাঢ়া নজৰ। প্ৰতিখন স্কুল বাছত থাকিব লাগিব GPS, থাকিব লাগিব CCTV ব্যৱস্থা। কোনো যাতে তাত অনিয়ম, কোনো যাতে তাত এটা অঘটন ঘটিব নোৱাৰে আৰু সকলো যাতে মনিটৰ হৈ থাকিব পাৰে, তাৰ বাবে GPS সংলগ্ন থকাটো আৰু CCTV মজুত থকাটো বাধ্যতামূলক কৰা হৈছে আৰু 1 আগষ্টৰ পৰা ইয়াক কাৰ্যকৰী কৰিব লাগিব। বিদ্যালয় কৰ্তৃপক্ষ পৰ্যবেক্ষণ কৰিব লাগিব CCTVৰ ভিজুৱেল, তাত আচলতে CCTVৰ মনিটৰিং ব্যৱস্থা থাকিব লাগিব। আৰু ইয়াৰ লগতে 40 কিলোমিটাৰতকৈ অধিক গতিবেগত চলাব নোৱাৰিব স্কুল বাছ। নিয়ম ভংগ কৰিলে পৰিবহণ বিভাগে বিহিব 10,000 টকাৰ জৰিমনা আৰু সম্পূৰ্ণভাৱে হালধীয়া ৰঙৰ হ'বই লাগিব স্কুল বাছসমূহ। কেতিয়াবা তেনেকুৱা ঘটনাও দেখা গৈছে যে আন বাছত আচলতে স্কুল বাছ হিচাপে ব্যৱহাৰ কৰা হৈছে, স্কুল বাছ অন ডিউটি ব্যৱহাৰ কৰা হৈছে, কিন্তু স্পষ্টকৈ নিৰ্দেশনা দিয়া হৈছে যে সম্পূৰ্ণ হালধীয়া বৰণৰ হ'ব লাগিব এই স্কুল বাছসমূহ। উচ্চতম ন্যায়ালয়ৰ নিৰ্দেশৰ পিছতে তৎপৰ হৈ পৰিছে পৰিবহণ বিভাগ আৰু অহা 1 আগষ্টৰ পৰা এই নতুন নিয়ম প্ৰযোজ্য হ'ব। 1 আগষ্টৰ পৰাই স্কুল বাছৰ বিৰুদ্ধে পৰিবহণ বিভাগে ৰাজপথত আনকি অভিযান চলাবলৈ সাজু হৈছে। উল্লেখযোগ্য যে পূৰ্বেও পৰিবহণ বিভাগে স্কুল বাছৰ বিৰুদ্ধে বিভিন্ন নিৰ্দেশনা জাৰি কৰিছিল, কঠোৰ হৈ পৰিছিল, আৰু এইবাৰো পৰিবহণ বিভাগৰ নিৰ্দেশনা স্কুল কৰ্তৃপক্ষই মানে নে নামানে নে ক'ৰবাত ৰৈ যায় মানিবলৈ সেয়া লক্ষণীয় হৈ পৰিব, কিন্তু কঠোৰ হৈ পৰিছে পৰিবহণ বিভাগ। 1 তাৰিখৰ পৰা অভিযানো চলিব। প্ৰথম কথাটো হৈছে য়েল্ল' কালাৰ হ'ব লাগিব, তেওঁলোকৰ ল'ৰা ছোৱালী যাতে বাছখনত ছেফটি ছিকিউৰিটিৰ কাৰণে হাত মূৰ বাহিৰ লৈ যাব নোৱাৰে, তাৰ কাৰণে তেওঁলোকে হৰিজেণ্টেল গ্ৰিল দিয়া থাকিব লাগিব যাতে। 3 নম্বৰতে তেওঁলোকৰ ড্ৰাইভাৰৰ ইউনিফৰ্ম থাকিব লাগিব, যিজন ড্ৰাইভাৰ চলাব তেওঁ 5 ইয়াৰ্ছ গাড়ী চলোৱা এক্সপিৰিয়েঞ্চ থাকিব লাগিব, আৰু কোনো ধৰণৰ তেওঁ কেতিয়াও বছৰ যদি 2 বাৰকৈ চালান হয় তেনেকুৱা ব্যক্তি তেওঁ এমপ্লয়মেণ্ট দিব নোৱাৰিব। ফায়াৰ এক্সটিংগুইছাৰ থাকিব লাগিব, ফাৰ্ষ্ট এইড বক্স থাকিব লাগিব, গাড়ীখনৰ ফ্ৰণ্টত স্কুল বাছ বুলি লিখা থাকিব লাগিব, অন এয়াৰ হ'লে অন স্কুল ডিউটি বুলি লিখা থাকিব লাগিব, বাছৰ ড্ৰাইভাৰ আৰু স্কুল অথৰিটিৰ কণ্টেক্ট নাম্বাৰ, টেলিফোন নাম্বাৰ, বায়'কালাৰ তেওঁলোকে লিখা থাকিব লাগিব, তেওঁলোকৰ ইয়াৰ উপৰিও অন্যান্য বিভিন্ন গাইডলাইন। আৰু শেহতীয়াভাৱে আমাৰ নেশ্যনেল কমিশ্যন ফৰ চাইল্ড প্ৰটেকশ্যনৰ ফালৰ পৰা এডিশ্যনেল কেইটামান আৰু কণ্ডিশ্যন ধৰি দিছে, যিকেইটা সম্পৰ্কত আজি আৰু তেওঁলোকক চেনচিটাইজ কৰা হৈছে। আৰু এই গাইডলাইনখিনি যদি তেওঁলোকে নামানে তেতিয়াহ'লে যান বাহন বিধি 198-10,000 ফাইন হোৱাৰ উপৰিও সেই এফিলিয়েশ্যনৰ কাৰণে তেওঁলোকৰ ৰিনুৱেলৰ সময়ত প্ৰব্লেম হ'ব।
রেমুটা দে গুটেখিনি কথা পাতিম যেহেতু যথেষ্ট কঠোর হয়েছে পরিবহন বিভাগ কথা পাতিম আমার সাংবাদিক উৎপল হালর হইতে উৎপল দেখা কইছে যে স্কুল বাসর বিরুদ্ধে যথেষ্ট কঠোর হয়েছে বিভিন্ন সময় দেখা যায় নিয়ম নামানে স্কুল বাসে আর তেনে পরিপ্রেক্ষিত তেনে ঘটনা পোহরলে আহিছে যত বিপাঙত পরে স্কুল কর্তৃপক্ষ অভিভাবক আর বিশেষ কন কন লড়া ছলী কনা নিয়া করে যথেষ্ট কঠোর হয়ে পড়েছে পরিবহন বিভাগ হয় গীতাশ্রী আপনার কথার পর আধরি যে মানে এইখিনিতে উল্লেখ করল তো উল্লেখ করবো যদি গুয়াহী মহানগরীত চা যায় সিটি বাসর সমান্তলভাবে কিন্তু স্কুল বাসরও দৌড়াত্ম অব্যাহত থাকে আর বিভিন্ন সময়ত এই ছাত্র ছাত্রীসলক আহ যা করার সময় বিভিন্ন সময় আমি বাতরি সংগ্রহ করো যে দুর্ঘটনাত পতিত হয় আর এইবার রাজ্য সরকার নয় বা ভারতবর্ষ সরকারে নয় ইয়ার বিরুদ্ধে এইবার সুপ্রিম কোর্টের উচ্চতম ন্যায়ালয়ে এটা তৎপর হওয়া পরিলক্ষিত হয়েছে কেইবাটাও নীতি নির্দেশনা দিছে বিশেষ করে উল্লেখ করেছে যে সর হোক ডর হোক যদি স্কুল ভাড়া মারে তো সকলো বাহন হালধিয়া করব সমান্তলভাবে পুরুষ ড্রাইভারের এগারী মহিলাও যাত্রী থাকবে অর্থাৎ মহিলা সহায়িকা থাকবে যত ছাত্রীসল সহায় সহযোগিতা করব পাৰিব যেহেতু এখন বাসত ছাত্রই নয় ছাত্রীও থাকে সমান্তরভাবে যরিজেন্টেলর কথা কয়া হয়েছে যে গ্লাসর ওসর অল গ্লাস থাকলে নহব তাত গ্রিল দিব লাগবে যাতে কন কন লড়া ছালে হাত মুখ উলিয়াই দিব নয় আর এই মুহূর্তে মানে উপস্থিত আছো সোনাই ঘুলিচিত ডনবস্কর স্কুলের বাইর এখন বাস অতি থাকে দেখাব প্রথমতে এই বাসখন যদি চা যায় যরিজেন্টেলর কথা কয়া হয় বা খিড়কির ভিতর ভাগের যরণের গ্লাস উলাই দিব নয় হরিজেন্টেল গ্রিল ইয়াতে ব্যবহার করা হয় নাই যার ফলত ছাত্র ছাত্রীসকলে আহ যা করলে তেখেতসকলে অনাহকে মূরটা উলিয়াই দিব পারে আর পিছত দুর্ঘটনাগত হব পারে এটা এক আগস্টের স্কুল সমূহ খুলব বা সরকারি হোক বা বেসরকারি বিদ্যালয় সমূহ খুলব খুলিলে কিন্তু তৎপর হব জেলা পরিবহন বিভাগ আর ইয়াতে যখন অভিভাবক আছে অভিভাবকের পর আমি জানিলে কিছু চেষ্টা করি আর দাদা আপনার ওসর আইসিল ইতিমধ্যে উচ্চতম ন্যায়ালয়ে নির্দেশনা জারি করেছে কি কব গোটাই ক্ষেত্রে হয় নিশ্চয় আমার মাননীয় উচ্চতম ন্যায়ালয়ে যে রায়দান প্রদান করেছে সচাকে খুব আদরণীয় আর প্রশংসনীয় কারণ আমার ছাত্র ছাত্রী কণ কণ ছাত্র ছাত্রীর জীবনক লো হেতালি খেলে আমার একাংশ বাসর চালক সকলে সেইটোর ক্ষেত্রে এটা যাতে অকানে নাকি লাগি লগাব পাৰিব কারণ এখন বাসত যেটা আমার লড়া ছালীক আমি দিলের জীবনের প্রতি এটা আমার চিন্তা আহি থাকে গতি যেটা সিসিটিভি ক্যামেরারপা আদি করে যিখিনি আমার বাসত যাবতীয় যিখিনি বস্তু লগাব দিছে সেইখিনি বস্তু লগার ফলত ছাত্র ছাত্রীর জীবনের সুরক্ষিত হব বলে মানে ভাবো আর এজন অভিভাবক আছে দাদা নতুন নির্দেশনা দিছে কি কব এই ক্ষেত্রে সচাকে উচ্চতম ন্যায়ালয়ের যে নির্দেশনা সচাকে আমি এই নির্দেশনাক আমি স্বাগতম জানাইছো এই নির্দেশনাক লো আমার গুয়াহাটী আমার জিটিউ স্যারে যিখিনি পদক্ষেপ হাতত লৈছে সচাকে পদক্ষেপ আমি আদরণি জানাইছো কারণ আমি আমার কণ কণ আমার ছাত্র ছাত্রীসল যেটা আমি বাস এখন পঠাই দিই তো আমার বহুত চিন্তা এটা হয়ে থাকে মনত যে কেতিয়া ভালদরে ঘুরি আহি পাব গোটে নানান ধরনের আমার চিন্তা আমার মাজত এটা মানে খিলিমিলি হয়ে থাকে কিন্তু এই নির্দেশনাটুক আমি এইখানে শলাগ জানাইছো যে যখন ড্রাইভার বা হ্যান্ডিম্যানে অতদিন এই ছাত্র ছাত্রীসল এটা মানে হেতালি খেলি আছিল যাতে এই বন্ধ হোক আর একটা সুন্দর পদক্ষেপ লৈছে উৎপল যে পদক্ষেপ ঘোষণা করা হয়েছে গ্রিলর পর আরম্ভ করে ফায়ার এক্সটিংগুইশার থাকবে ফার্স্ট এইড বক্সের পর গোটেখিনি থাকবে জিপিএস সিসিটিভি সংলগ্ন মহিলা এগারী থাকবে পরিচারিকা হিসাবে তেনে পরিপ্রেক্ষিত আসলে লক্ষণীয় হয়ে পড়ব যে পরিবহন বিভাগে নিয়ম বান্ধি দিছে ঠিকই কিন্তু নজর কি ধরনের রাখে সেয়াও একটা গুরুত্বপূর্ণ দিক ধন্যবাদ জ্ঞাপন করছো আমাকে অভিভাবকের প্রতিক্রিয়া আপনি জানালেন বিদায় লো খবর ধারা অব্যাহত রাখিম সময়খিনিতে একটা